হেল্ল' গৰম কেনেকুৱা আপোনালোকৰ সেইফালে আমাৰ ইয়াত একদম ফাটি চলিছে একদম ধুম ধাম মানে যিটো গৰম হৈছে মানুহৰ না খাবলৈ শান্তি না শুবলৈ শান্তি হ'লেও যিহেতু ইউটিউব চেনেলটো চলাই আছোঁ সেইটো কাৰণে ভাবিলোঁ আজি ৰেচিপি এটা বনাওঁ আৰু আপোনালোকৰ আগত শ্বেয়াৰ কৰি দিওঁ গতিকে বলক পলম নকৰি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ টাংলাই খুটাং আৰু স্বাগতম মোৰ চেনেললৈ আশা কৰিছোঁ সকলোৱে ভালে আছে গৰম যিহেতু বহুত পৰিছেই গতিকে গৰমত আজি লৈ আহিছোঁ আইচক্ৰীমৰ ৰেচিপি এটা আশা কৰোঁ আপোনালোকে সকলোৱে চাই ভাল পাব আৰু ভিডিঅ'টো শেষলৈ চাব বুলি আশা ৰাখিলোঁ কিন্তু শেষলৈ চোৱাৰ আগতে মই আপোনালোকলৈ এটা ৰিকুৱেষ্ট ৰাখিছোঁ যাতে যিসকলে মোৰ ভিডিঅ'টো এতিয়ালৈকে চাই আছে আপোনালোকে প্লিজ ডু লাইক শ্বেয়াৰ আৰু তলতে থকা ছাবস্ক্ৰাইব বাটনটো প্ৰেছ কৰি দিব তলতে আছে ছাবস্ক্ৰাইব বাটনটো সেইটো প্ৰেছ কৰি দিব যাতে আগলৈ যদি মই আৰু এনেদৰে ভিডিঅ' দি থাকোঁ আপোনালোকে পাই থাকিব বলক আৰম্ভ কৰোঁ মোৰ ওচৰত পিছে ভাল যোগাৰ এটা আছে দেই গৰম দিনত গৰমটো পূৰা বাচি থাকিবলৈ আৰু যদি আইচক্ৰীম খাবলৈ মন যায় কেনেকৈ বাহিৰত নকৈ ঘৰতে বনাব পাৰে তাৰ প্ৰচেছটো মই আপোনালোকক দেখাই দিছোঁ আৰু তাৰ কাৰণে লাগিব অকল হুইপ ক্ৰীম এইটোৱে যথেষ্ট আৰু একো নালাগে আৰু এই হুইপ ক্ৰীমখিনি কিনাৰ পিছত খুব সাৱধানে থ'ব লাগে নহ'লে ইয়াত এটোপাল পানী পৰিলেও ক্ৰীমখিনি ফৰ্ম নহ'ব সেইটো কাৰণে সাৱধানে থৈ দিব ফ্ৰিজত এনেকৈ বটল এটাত থৈ দিলে হ'ব 1.5 কাপ ক্ৰীম ল'লোঁ তাৰপিছত এই গোটেইখিনি ধুনীয়াকৈ বিট কৰি ল'ম যেতিয়ালৈকে ইয়াৰ ফৰ্মখিনি হৈ নাযায় আৰু যেতিয়া এইটো ক্ৰীমৰ ফৰ্মত হৈ যাব অলম'ষ্ট আপোনালোকৰ 7 মিনিটমান লাগিব 7 মিনিটৰ পিছত ধুনীয়াকৈ এনেকৈ ক্ৰীম ফৰ্মত আহি যাব এয়া দেখিছে অলপমানো লাগি নাই ধৰা মানে গোটেইখিনি যিটো শ্বেপত আছে সেই শ্বেপটোতে আছে আৰু এনেকৈয়ে আপোনালোকে কেকতো ইউজ কৰিব পাৰে এইখিনি ক্ৰীম আৰু যদি আপোনালোকৰ ওচৰত বিটাৰ নাই তেতিয়াহ'লে আপোনালোকে মিক্সাৰ গ্ৰাইণ্ডাৰ বাতি যিটো আছে সেইটো ইউজ কৰিব পাৰে খালি ইউজ কৰাৰ আগত বাতিটো অলপমান দেৰি ফ্ৰিজত থৈ দিব যাতে ঠাণ্ডা হৈ থাকে অৰিঅ' বিস্কুটখিনি মই এতিয়া ভালদৰে গুড়া কৰি ল'লোঁ আৰু গুড়া কৰি মেলি গোটেইখিনি ইয়াত দি দিম এই হুইপ ক্ৰীমখিনিত খুবেই মিঠা থাকে আপোনালোকৰ প্ৰয়োজন নপৰে যদি আপোনালোকে বেছি মিঠা খাব বিচাৰে তেতিয়া দিব পাৰে নহ'লে ইমানখিনি মিঠাই যথেষ্ট আমি পিছে মিঠা কমটি খাওঁ সেইটো কাৰণে অলপমান কমটি মিঠাই দি দিছোঁ আৰু যিহেতু অৰিঅ' বিস্কুটটোতো মিঠা আছেই আৰু এতিয়া লগত অলপমান যদি আপোনালোকৰ কনডেন্স মিল্ক আছে সেয়াও দিব পাৰে মোৰ ওচৰত মিল্ক পাউডাৰ আছিলে সেইটো কাৰণে মই মিল্ক পাউডাৰখিনি দিছোঁ আৰু লগত ড্ৰাই ফ্ৰুটছ আপোনালোকৰ কম্পালচৰি নহয় যে দিবই লাগিব যদি বিচাৰে দিব পাৰে আৰু এনেকৈ মোৰ ওচৰত কাজু আছিলে কাৰণে মই কাজু দি দিলোঁ আৰু এইফালে টেমা এটা ল'লোঁ এনেকুৱা এয়াৰটাইট কণ্টেইনাৰ ল'ব তাত মানে ডিপ ফ্ৰিজ কৰিবলৈ বেছি ভাল হয় তেতিয়া পূৰা ধুনীয়াকৈ মানে ডিপ ফ্ৰিজ হৈ যায় আৰু আইচক্ৰীম ফৰ্মত আহি যায় এইটোও মোৰ টেমাটো এয়াৰটাইটে হয় মই ইয়াত ধুনীয়াকৈ গোটেইখিনি মিক্স কৰি ল'লোঁ সমান কৰি ল'লোঁ মানে ক্ৰীম ফৰ্মত হয় যে সেইটো কাৰণে গোটেইখিনি সমান কৰিবলৈ দিগদাৰ হ'লেও যেনে তেনে ট্ৰাই কৰিলোঁ সমান কৰিবলৈ আৰু এয়া মোৰ ক্ৰীম ৰেডি আৰু এইখিনি মই 8 to 10 আৱাৰ্ছ মানে 8-10 ঘণ্টা মই ডিপ ফ্ৰিজ কৰি কিনে থৈ দিম তাৰপিছত আমাৰ আইচক্ৰীম ফুল্লি ৰেডি হৈ যাব আৰু এনেদৰে ঘৰতে আইচক্ৰীম বনাই মেলি খাব পাৰিব এটা পেকেটৰ আইচক্ৰীম মানে হুইপিং ক্ৰীম লৈ কিনে আপোনালোকে বহুত দিনলৈকে আপোনালোকে ঘৰতে আইচক্ৰীম বনাই খাব পাৰিব আৰু ফাইনেলি মোৰ আইচক্ৰীমখিনি বনাই কিনে হৈ গ'ল এতিয়া আইচক্ৰীম মই ফ্ৰিজত থৈ দিছোঁ এই ফ্ৰিজত মানে আপোনালোকে আগদিনাখন থৈ দিব লাগে আগদিনাখন থৈ কিনে ৰাতিটো ধৰক বনাই কিনে থৈ দিলে পিছদিনাখন ধুনীয়াকৈ খাব পাৰে মিনিমাম 8 আৱাৰ্ছ এটাতো লাগে আইচক্ৰীমখিনি হ'বলৈ মানে ছেট হ'বলৈ আৰু যিহেতু মোৰ আইচক্ৰীমখিনি হৈ গ'ল এতিয়া মই পঁইতা ভাতখিনি ৰেডি হৈ আছে অলৰেডি কালিয়ে তিয়াই থৈ দিছিলোঁ এতিয়া অকল পঁইতা ভাতখিনি ৰেডি কৰিব লাগে তাৰপিছত চিকেন বইল বনাম সেইটো হৈছে নাগা ষ্টাইলত আশা কৰোঁ আপোনালোকে সকলোৱে চাই ভাল পাইছে আৰু আগলৈ এনেকৈ চাই থাকিব বুলি আশা কৰিলোঁ আৰু এতিয়ালৈকে যদি কোনোবাই ছাবস্ক্ৰাইব নাই কৰা প্লিজ তলতে থকা ছাবস্ক্ৰাইব বাটনটো প্ৰেছ কৰি দিব যাতে আগলৈ এনেকৈ ভিডিঅ'ছ আপোনালোকে চাই থাকিব পাৰে এতিয়া এই চিকেন বইলখিনি বনাবলৈ মই ইয়াত ল'লোঁ চিকেন তাৰপিছত পিঁয়াজ কাটিলোঁ দীঘলীয়াকৈ বিলাহী কাটিলোঁ আৰু আদা ৰচুন গোটেইখিনি দি ল'লোঁ আৰু দি কিনে পানী দিলোঁ যিহেতু মই বইল কৰিম ইয়াত অলপমানো তেল দৰকাৰ নপৰে উইদাউট অইল আপোনালোকে বনাব পাৰিব খুবেই ভাল লাগে তাৰপিছত দিলোঁ নিমখ আৰু একেবাৰে শেষত দিছোঁ মই খৰিচা এই খৰিচাটো মেইন ইনগ্ৰিডিয়েণ্টছ হয় খৰিচা এইটো পিছে পাহাৰী খৰিচা হয় দেই এইটো আমাৰ ইয়াৰ খৰিচা নহয় অৰুণাচলৰ খৰিচা হয় খুবেই টেষ্ট লাগে ইয়াৰ টেষ্টটো মানে বহুত বেলেগ আৰু এনেদৰে গোটেইখিনি দি ঢাকনিখন দি মই 10 মিনিটমান এইখিনি উতলিবলৈ দিম আৰু আফটাৰ 10 মিনিটছ দেখিছে এয়া বিলাহী সিজিবলৈ ধৰিছে এইফালে পিঁয়াজখিনিও সিজিছে অলম'ষ্ট গলিব ধৰিছে আৰু যিহে গৰম হৈছে একদম গৰমত অৱস্থা বেয়া হৈ গৈছে হ'লেও এতিয়া পিছফালে ডিমৰু পাত আছে সেই ডিমৰু পাতখিনি আনোগৈ আৰু তাৰপিছত বইল চিকেনত দি দিম খুবেই ভাল লাগিব খৰিচাও দিম আৰু ডিমৰু পাতো দিম টেষ্টটো অলপমান বেলেগ হ'ব ব'লক তালৈ যাওঁগৈ
এই ডিমৰু পাতখিনি যে আমাৰ ঘৰত আছিলে মই গমেই পোৱা নাছিলোঁ পিছত মায়ে মনত পেলালে পিছফালে আছে যা লৈ আনগে বুলি তাৰপিছতহে মই গম পাইছোঁ যে চিকেনত দিব লাগে নহ'লে মই পাহৰিয়ে গৈছিলোঁ যে আমাৰ ঘৰতো ডিমৰু গছ আছে বুলি আৰু এনেদৰে গোটেইখিনি ছিঙি ল'লোঁ ছিঙি মেলি কিনে মই বেছি নাই লওঁ অলপমান ল'ম কাৰণ চিকেন বহুত কমটিয়ে আছে সেইটো কাৰণে ডিমৰু পাতখিনিও অকণমান লৈছোঁ আৰু এইফালে দেখিছে মাছ এফালে জীয়া মাগুৰ মাছ আনি কিনে থৈ দিছে আৰু মই ইয়াৰে মাছ এটা পিটিকা কৰিম আলুৰ লগত ডিমৰু পাত যিহেতু মই ছিঙি ল'লোঁ এই পাতখিনি মই দীঘলকৈ নিদিওঁ এইখিনি ধুনীয়াকৈ একদম এনেকৈ হাতেদি ছিঙি ল'ম ছিঙি মেলি কিনে দিম বেছিকৈও নাই দিয়া মই বেছিকৈ দিলে হয়তো বেয়া লাগিব পাৰে সেইটো কাৰণে মই একদম কমটিকৈ দিছোঁ আৰু একেবাৰে শেষত এইফালে আমাৰ চিকেন বইল উইথ বেম্বু শ্বুটছ হৈ গ'ল আৰু ইয়াত মই এতিয়া মান ধনিয়া দি দিছোঁ মান ধনিয়াও বেছি নাই দিয়া কেইডালমানে দিছোঁ আৰু এনেদৰে অলপমান দেৰি ঢাকি থৈ দিম তাৰপিছত আমাৰ হৈ যাব এতিয়া বলক আলু পিটিকাটো কৰি লওঁ আৰু আলুখিনি পিটিকা কৰিবলৈ মই প্ৰথমতে 4টা আলু ল'লোঁ আৰু বইল কৰি ল'লোঁ এতিয়া বইল কৰাখিনি মাছৰ লগত মই পুৰি দিম অ'ভেনত এফালে 1 2 3 4টা আলু ল'লোঁ তাৰপিছত লগত অলপমান ৰচুন দিলোঁ এই ৰচুনখিনিও মই পুৰি ল'ম পিটিকাৰ লগত খুব ভাল লাগে আৰু সৰু বিলাহী আছিলে দি দিলোঁ এতিয়া মই ইয়াত প্ৰিহিট কৰি ল'ম 10 মিনিটলৈ মানে ঘৰত যেতিয়া জুই থাকে তেতিয়া আপোনালোকে আলু বইল নকৰিলেও হৈ যায় জুইতে মাছ আৰু আলু গোটেইখিনি পিটিকা কৰি দিব পাৰে কিন্তু মোৰ ঘৰত যিহেতু জুই এতিয়া জ্বলোৱা নাই আৰু যিটো গৰম পৰিছে জুই জ্বলোৱা একদম অসম্ভৱ কথা মানে জুইৰ ওচৰত বহাটো দূৰৰে কথা ভাবিব নোৱাৰি আৰু সেইটো কাৰণে মই অলপমান বইল কৰি ল'লোঁ আলুখিনি যাতে সিজি যায় তাৰপিছত অলপমান দেৰি অ'ভেনত মই গ্ৰিল বা ৰোষ্ট কৰি দিম কোনোবা এটা অপশ্যন দিম আৰু যাতে এইখিনি অলপ পুৰাৰ টেষ্টটো আহে ৰোষ্টেডৰ টেষ্টটো আহে মানে এতিয়া মই ইয়াত লাইটটো জ্বলাই কিনে অলপমান দেৰি দি দিছোঁ আৰু আফটাৰ 10 মিনিটছ মই এতিয়া এইখিনি গ্ৰিল কৰি দিম 50 মিনিটছলৈ ইয়াৰ আপোনালোকে টাইমটো বঢ়াব কমাবও পাৰে বা যিটো টেম্পাৰেচাৰ আছে সেইখিনিও আপোনালোকে বঢ়াব পাৰে মইতো 90 দি দিছোঁ আৰু এফালে টাইমটো 50 মিনিটছ দি দিছোঁ আৰু একেবাৰে শেষত 50 মিনিটছৰ পিছত আমাৰ এফালে মাছ আৰু আলু পূৰা ৰেডি হৈ গ'ল এফালে পূৰা ধুনীয়াকৈ মানে ৰোষ্ট হৈ গ'ল গ্ৰিল হৈ গ'ল এতিয়া মই এইখিনি পিটিকা কৰি লওঁ এফালে লৈ ল'লোঁ পূৰা আলু তাৰপিছত পূৰা মাছ এই মাছখিনি মই যিখিনি মাছৰ যিখিনি আছে সেইখিনি এৰাই দিম আৰু কাঁইটকেইটা গুচাই দিম নহ'লে কাঁইটকেইটা খালে ডিঙিত লাগি থৈ দিয়ে চেচ হ'ব আৰু এফালে মই মাথাটো আঁতৰাই দিলোঁ মাথাটো নিদিওঁ আৰু লগতে এতিয়া ৰচুন আৰু বিলাহী যিখিনি পুৰি লৈছিলোঁ সেইখিনি দি দিলোঁ তাৰপিছত এইফালে পিঁয়াজ কাটি দি দিছোঁ ইয়াত আপোনালোকে জলকীয়া দিব পাৰে গুটি জালুক অলপমান দিওঁ বুলি ক'লেও দিব পাৰে কিন্তু মই অকল পিঁয়াজ দিছোঁ অলপমান মিঠাতেল তাৰপিছত গোটেইখিনি ধুনীয়াকৈ স্মেছ কৰি ল'ম আৰু ফাইনেলি এইফালে আমাৰ পিটিকা হৈ গ'ল দেখিছে আৰু খাবলৈ খুবেই ধুনীয়া হৈছে যিহেতু পুৰি মানে বইল কৰি কিনে অলপ পুৰি ল'লোঁ যে সেইটো কাৰণে টেষ্টটো অলপমান বেলেগ হয় আৰু প্ৰায় মানে পুৰাৰ টেষ্টটো খুবেই ভাল লাগে বইল কৰাতকৈ আৰু এইফালে হৈ গ'ল মোৰ পঁইতা ভাতত মই অলপমান নিমখ দিলোঁ তাৰপিছত অলপমান পিঁয়াজ কাটি দিলোঁ আৰু এনেকৈ মোৰ পঁইতা ভাতো ৰেডি হৈ গ'ল এতিয়া গৰমত অকল খাবহে লাগে গৰম মানে ঠাণ্ডা হৈ থাকিব যে ভাল লাগিব আৰু এফালে মই চিকেন বইলখিনি বনাই লৈছিলোঁ বলক সেইখিনি উলিয়াই লওঁ প্লেটিং কৰি লওঁ এফালে চিকেন বইল উইথ বেম্বু শ্বুটছ আৰু লগতে ডিমৰু পাত অলপমান দি দিছোঁ আৰু মান ধনিয়া পাত দি দিছোঁ নগা ধনিয়া মানে এণ্ড ফাইনেলি বনাই হ'ল আশা কৰোঁ আপোনালোকে সকলোৱে চাই ভাল পালে আৰু যদি ভাল পালে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব আগলৈ নতুন এনেকুৱা ভিডিঅ'ছ আৰু আহি থাকিব আৰু দি থাকিম টিল দেন ষ্টে ছেফ হেপী থাকক আৰু ষ্টে হেল্ডি বাই বাই